পৰৱৰ্তী খবৰৰ মাজলে আহিছো। চাইবুৰ ৰহমানৰ এছ বি আই লকাৰত আৰক্ষী তাল আছিল। লকাৰত একোৱে উদ্ধাৰ কৰিব নোৱাৰিলে চি এম ভিজিলেন্স। নিৰাশ মনে ঘূৰি গল চি এম ভিজিলেন্সৰ দল। সম্পত্তিৰ তালিকা আৰু দীঘলীয়া হোৱাৰো সম্ভাৱনা। পঞ্চাছটা বীমা, চৌব্বিছটা বেংক একাউণ্ট আছে চাইবুৰ ৰহমানৰ। এতিয়া বিভিন্ন চৰকাৰী বিভাগৰ পৰা সময়মতে নথি পত্ৰ লাভ কৰা নাই অভিযানকাৰী দলে। তিনি মাহৰ ভিতৰত চাৰ্জশ্বীট দাখিল কৰাৰ ক্ষেত্ৰত অনিশ্চয়তা তদন্তকাৰী দলৰ। পুনৰ এবাৰ কৈছো যে চাইবুৰ ৰহমানৰ এছ বি আই লকাৰত আৰক্ষীয়ে তালাচী চলাই লকাৰত একোৱে উদ্ধাৰ কৰিব নোৱাৰিলে চি এম ভিজিলেন্সে। নিৰাশ মনে ঘূৰি গল চি এম ভিজিলেন্সৰ দল। সম্পত্তিৰ তালিকা আৰু দীঘলীয়া হোৱাৰ সম্ভাৱনা। পঞ্চাছটা বীমা, চৌব্বিছটা বেংক একাউণ্ট আছে চাইবুৰ ৰহমানৰ। এতিয়া বিভিন্ন চৰকাৰী বিভাগৰ পৰা সময়মতে নথি পত্ৰ লাভ কৰা নাই অভিযানকাৰী দলে। তিনি মাহৰ ভিতৰত চাৰ্জশ্বীট দাখিল কৰাৰ ক্ষেত্ৰত অনিশ্চয়তা তদন্তকাৰী দলৰ। খোলাৰ সময়তে সিগনেচাৰ আছে আৰু বাকী মানে।